কলিয়াবৰ নলতল স্থিত পাৱাৰ লাইন ইণ্ডাষ্ট্ৰীত সংঘটিত হৈছে এক ভয়ংকৰ অঘটন। কৰ্মৰত অৱস্থাত থকা এজন শ্ৰমিকৰ কৰুণ মৃত্যু। কলিয়াবৰ মহকুমাৰ অন্তৰ্গত নলতলিৰ পাৱাৰ লাইন কোৱেল গ্ৰীণ ইণ্ডাষ্ট্ৰীত সংঘটিত হৈছে এই শোকাবহ ঘটনাটো। ওপৰত বৈদ্যুতিক সঁজুলি মেৰামতি কৰি থকাৰ সময়তে জখলাৰ পৰা পৰি মৃত্যু ঘটে যুৱকজনৰ। মৃত যুৱকজন চিপাজাৰৰ কুলদীপ নাথ বুলি জানিব পৰা গৈছে। জানিব পৰা মতে প্ৰায় 10 বছৰমান ধৰি যুৱকজন পাৱাৰ লাইন ইণ্ডাষ্ট্ৰীত ইলেক্ট্ৰিচিয়ান হিচাপে কৰ্মৰত আছিল আৰু আগৰ দৰে তত্বাৱধায়কৰ নিৰ্দেশ মৰ্মে বেয়া হৈ থকা ওপৰৰ কিছু বৈদ্যুতিক সঁজুলি এটা জখলাত উঠি মেৰামতি কৰি আছিল আৰু তেনে সময়তে ওপৰৰ পৰা খহি পৰিছিল যুৱকজন। ততাতৈয়াকৈ কোম্পানীৰ কৰ্তৃপক্ষই চিকিৎসালয়লৈ লৈ যায় যদিও চিকিৎসকে মৃত বুলি ঘোষণা কৰে। সৰল মনৰ যুৱকজনৰ মৃত্যুত সমগ্ৰ অঞ্চলজুৰি এতিয়া শোকৰ ছাঁ পৰিছে। জানিব পৰা মতে মৃত্যুৰ সময়ত যুৱকজনে এগৰাকী 6 মহীয়া অন্তঃসত্ত্বা পত্নীক সংসাৰত এৰি থৈ গৈছে। এতিয়া প্ৰশ্ন হয়, যি সময়ত যুৱকজনে ওপৰত কাম কৰি আছিল সেই সময়ত হেলমেট আৰু ছেফটি বেল্ট পৰিধান কৰিছিল নে নাই? ওপৰত কাম কৰি থকাৰ সময়ত জখলাৰ তলত কিয় কোনো নাছিল? এগৰাকী 6 মহীয়া অন্তঃসত্ত্বা পত্নীৰ কি হ'ব ভৱিষ্যত? এয়া সকলো যে এতিয়া ৰহস্যৰ আৱৰ্তত। ৰাইজে বিচাৰিছে এটা উচিত তদন্ত আৰু পৰিয়ালটোৰ বাবে উচিত ক্ষতিপূৰণ। 9:40 পুনাইছিল মোলে। পুনৰ পিছত গম পোৱা গ'ল যে পাৱাৰ লাইন ইণ্ডাষ্ট্ৰীত এজন আমাৰ ঘৰৰ কাষতে ভাড়া থকা, তেওঁ বৰ্তমান আগতে আছিল আমি মঙলদৈ ল'ৰা, ইয়াত আহি পেলাই তেওঁ ভাড়া কোম্পানীত কাম কৰে পাৱাৰ ইণ্ডাষ্ট্ৰীত, আৰু তেওঁ বোলে খুটা ওপৰৰ পৰা মিনিমাম 40 ফুট ওপৰৰ পৰা তেওঁ পৰি পেলাই মূৰত আঘাত পাইছে। মই লগালগ আপোনাৰ টাইমছত গ'লোঁ, টাইমছত নিছে বুলি গম পাই টাইমছত যোৱাৰ পিছত টাইমছত গম পোৱাৰ লগে লগে তাৰ ছিকিউৰিটিজনক সুধিলোঁ, টাইমছত তেওঁ ক'লে যে তেওঁ ঢুকালে, তেওঁ পোষ্টমৰ্টেমৰ কাৰণে টুপুকি নিছে। টুপুকিত গৈ পেলাই গম পোৱা গ'ল তেওঁ লগৰকেইজনক সোধা হ'ল। সোধাৰ পিছত তেওঁলোকে কৈছে যে প্ৰশান্ত নামৰ ল'ৰা এজন, ইহঁতৰ ইনচাৰ্জ এজনে তেওঁ কামটো কৰিবৰ কাৰণে কৈছিল। তেওঁ কিন্তু সেইটো কাম অৰিজিনেল তেওঁ কাম নহয়, তেওঁ ইলেক্ট্ৰিচিয়ানৰ কাম, তেওঁ হেৰি কিবা জে চি বিৰ কিবা হেৰিৰ আৰু মানে কাম কৰিবলৈ ওপৰত উঠাইছিল। উঠোৱাত তেওঁলোকে ওপৰত উঠি কাম কৰি থকা অৱস্থাত মানে শ্লিপ খাই তলত পৰিছে। আমি এটাই বুজি পোৱা নাই যে ইমান ডাঙৰ এটা ইণ্ডাষ্ট্ৰীত তে ছেফটি বোলা বস্তুটো আছেনে নাই, আমাক সেইটো প্ৰশ্ন লাগে। আৰু যদি ছেফটি আছে তেওঁ ছেফটি ব্যৱহাৰ কৰিবলৈ কিয় নিদিলে? তেওঁ নকৰিলে, কিন্তু তেওঁ চাই থকাটো এজন ইনচাৰ্জ আছে, তেওঁ ইনচাৰ্জজনে কিয় নকৰিলে যে তেওঁ নমাই আনি পেলাই ছেফটি বেল্ট লগাই পেলাই কিয় ওপৰত নুঠালে? আজি মই ধিক্কাৰ দিছোঁ ইয়াৰ পৰা যে এই কোম্পানীটোত ছেফটি বোলা বস্তুটো সদ্যহতে চাগে নাই, সেইকাৰণে তেওঁ ছেফটি বেল্ট নলগালে। আৰু ছেফটি এজ এনেকুৱা এটা ডাঙৰ এটা ইণ্ডাষ্ট্ৰীত এজন ছেফটি অফিচাৰ বিশেষ দৰকাৰ, তেওঁ ছেফটি অফিচাৰজন কিহৰ কাৰণে ৰখা নাই? আৰু এতিয়া অলপ আগত আমি ইয়াৰ কোম্পানীটোৰ ভিতৰত সোমাবৰ কাৰণে আমি বিচাৰিলোঁ, কিন্তু তেওঁলোকে আমাক নোসোমাই কেইজনমান মানুহক সোমোৱাই পেলাই লৈ গৈছে। এতিয়া কি আছে ইয়াৰ কোম্পানীটোৰ ভিতৰত কি আছে যে আমাৰ যদি স্পষ্ট যদি একো নাই, এতিয়া আমাক সোমাব কি কাৰণে নিদিলে প্ৰশাসন? এই বৰ্তমান তেওঁলোকে গৈ এজনে গৈ পেলাই লৈ আহিছে, প্ৰশাসন আহিছে, আহি প্ৰশাসন ভিতৰত গৈছে চাবৰ কাৰণে। এতিয়া আমিওতো সোমাব লাগে, আমাৰোতো দৰকাৰ ন, যিহেতু আমাৰ ইয়াত খুৰা বৰ্তা দাদাহঁতে ইয়াত কাম কৰি আছে। ঘৰো চিনি নাপাওঁ যে ঘটনাটো, সেইটোৱে মই কৈছোঁ। একদম আমাৰ 10টা বজাত, আমাৰ 9:30 পৰা আমাৰ ফেক্টৰী আৰম্ভ হয়, ফেক্টৰী 9:30 পৰা আৰম্ভ হয়, বস্তুটো 10টা বজাৰ আগতে হৈ গৈছে। গতিকে সেই বস্তু আৰু লগে লগে আমি হেৰি লৈ পেচেণ্ট লৈ পেলাই আমি হস্পিটেল গুচি গ'লোঁ। গতিকে সেই বস্তুটো কি হৈছিলে সেইটো কাৰণে মোক এদিন সময় লাগিব, সেইটো হ'লে মই নিশ্চয় জনাই দিম। একচুৱেলটো মই কিন্তু 8-10 বছৰ পিছৰটো নিশ্চয় আছে, কিন্তু একচুৱেলটো ফিগাৰটো মই এতিয়া মোৰ মাইণ্ডত অহা নাই, গতিকে সেইটো মই তেওঁ ডেট অফ জইনিং চব আছে, গতিকে সেইখিনি আপোনালোকক যেনেকৈ কৈছে তেনেকৈ কৈ দিলোঁ। মই মালটো ঘূৰি গৈছে না খুন্দা খাইছে না না ডাং খাইছে মই এইটো গম নাপাওঁ, তেতিয়া যেতিয়া পৰি গৈছে তেতিয়াই মই দেখা পালোঁ। জখলাডালত উঠিছিল নহয় জানো? জখলা ওপৰত আছিল, জখলাডাল তলত ধৰিছিল না নাই কোনোবাই? কোনো ধৰা নাই, কোনো নাছিল, চবে কামত মানে বেচমেন ধৰি আছিলে, ই পেলাব নোৱাৰি পটককে। জখলাডাল ধৰা কাম হয়নে নহয়নে, ধৰিব লাগে না নিয়মত ধৰিব লাগে? হয়, মই কিন্তু মই অকলে আছিলোঁ, এনেই ধৰিব লাগে না জখলাডাল? হয়, ধৰিব লাগে, ধৰিব লাগে। ধৰা মানুহ নাছিলে? নাছিলে। সেইটো চোৱা চিতা কৰা মানুহ আছিল না নাই এই কোম্পানীটোত? চোৱা চিতা কৰা মানুহ আছিল না নাই সেইখিনি সময়ত? চোৱা মানে সেই এই জখলাডালত যে মানুহজন উঠিছে ওপৰত
সেইটো চোৱা চিতা কৰিবৰ কাৰণে আপোনালোকৰ হেৰি আছিলে নাই? চুপাৰভাইজাৰ আছিলে নাই? আছিল, লগত লগত নাই, মানে আগত আছিল নে নাই নাজানো, আমি বেলেগ কাম কৰি আছিলোঁ, মানে তেতিয়া নাছিলে, মোক মাতোতে নাছিলে। কলিয়াবৰৰ পৰা অনুপৰা, ৰিপৰ্ট নিউজ ডে আসাম।